ব্লগ টু এতিয়াহে আৰম্ভ হ'ল ব্লগ টু মই এতিয়াৰ পৰা আৰম্ভ কৰিলোঁ আৰু এতিয়া হৈছে সময় সন্ধিয়া 6:15 আৰু এন্ধাৰো হৈ গ'ল আৰু দিনটো ব্লগ বনোৱা নহ'ল ভিডিঅ' নবনালোঁ কাৰণ কিয় বতৰটো আজি বহুত বেয়া আছিলে আৰু দৰ্জাখন বন্ধ কৰি দিওঁ নহ'লে মহবোৰ আহিলোঁ বতৰটো বহুত বেয়া আছিলে আৰু বতৰটো বেয়া হৈ থাকিলে মোৰ গাটো বেয়া লাগি থাকে আৰু গাটো বেয়া লাগি থাকিলে তেতিয়া মন নাযায় ভিডিঅ' চিডিঅ' কৰিবলৈ আৰু পিছবেলাৰ পৰা অকণমান বতৰটো ভাল হ'ল লগতে মোৰ গাটো অলপ অলপ ভাল হ'ল আৰু সেইগতিকে ভাবিলোঁ আৰম্ভ কৰি দিওঁ আৰু এইফালে আমাৰ বিটিয়া ৰাণীয়ে কিবা ৰেডি কৰি আছে কি ৰেডি কৰি আছে দেখাই আছে ৰ'ব আৰু এইফালে প্ৰিয়াই ৰেডি কৰি আছে ম'ম' আজি পাপাকে লৈ আহিলে ম'ম' অলপ আগতে আৰু এতিয়া চেৰেগা ম'ম' পাৰ্টি হে কি নে আরে বল বেটা তুমি তো কুছ বল মোমো পার্টি আর এখানে আমার ডাইনিং মেট খান মা কেতিয়া মতে জানিছো আনি বেলা হেলাতে ম লগাই হয় না হিকিনি খালি খালি অলরেডি খালি আহি আছে সারিও খালি চিহ্ন বিচ্ছিন্ন হয়ে গেছে দাদা ভিও মান এলা লাগি আছে কিন্তু আজি সাগে এখন চেঞ্জ করিব লাগিব আজি উপায় নাই আর আজি চেঞ্জ করে দিম আমার বাবুই মোক কৈছে মা মোর লগত প্লিজ চ্যালেঞ্জ করিবা কৰিম দিয়া আৰু আমি এতিয়া বাবু আৰু মই এটা বম চেলেঞ্জ কৰিম কি চেলেঞ্জ ম'ম' ইয়েস আৰু আমি তেতিয়াহ'লে কি কৰিব লাগিব বাবু এতিয়া ৰেডি হ'ব লাগিব ন বাবু ৰেডি হৈ আছে এতিয়া ম'ম'টো ৰেডি হ'ব লাগিব ৰেডি খাবলৈ আৰু এতিয়া কি কৰোঁ তেতিয়াহ'লে বাবুৰ লগত প্ৰথমতে পুটুককৈ চেলেঞ্জটো কৰি লওঁ হয় মানে প্ৰিয়া আৰু মই সদায় চেলেঞ্জিং ভিডিঅ' কৰি থাকোঁ আৰু আমাৰ বাবুৱে কৰিব মন কৰে সেই গতিকে ভাবিলোঁ এই ভিডিঅ'টোত বাবুৰ লগত সৰু চাই এটা চেলেঞ্জিং ভিডিঅ' কৰিলোঁ তাৰ মনটো ৰখাৰ কাৰণে হয়নে আৰু এতিয়া বোলে বাবুৱে কিবা কিবি ক'ব বোলে মোক কৈছে মা তুমি নক'বা মই ক'ম কোৱা কি ক'বা ম'ম' ইয়াতে পাঁচটা আছে পাঁচটা আৰু ইয়াতে আছে চিকেন চুপ আৰু এইটো চাটনি আৰু এইটো চচ আৰু এইটো পাঁচটা এইটো পাঁচটা আৰু এইটো চচ আৰু এতিয়া ষ্টাৰ্ট 1 2 3 ষ্টাৰ্ট গ' ঠিক আছে ম'ম'টো ইয়াতে চবতে ধুবাব গৈছোঁ আৰু এইফালে আমাৰ প্ৰিয়া খাই আছে কেনেকুৱা টেষ্টি মই অলপ আগতে আনিছিলোঁ এইটো মাছৰুমটো বোলো আজি ৰাতি মাছৰুমৰ ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সেইকাৰণে আনি পেলাই মই ডাইনিং টেবুলতে থৈ দিলোঁ সি আকৌ মোক আনি পেলাই উল্টাই এইটোৱে দি দিছে ঠিক আছে কোনো কথা নাই মই ইয়াৰে এটা ৰেচিপি বনাম আৰু ৰেচিপিটো সকলোৰে লগত শ্বেয়াৰ কৰিম এতিয়া বেছি দেৰি নকৰোঁ খাই উঠি মাছৰুম বাটন মাছৰুম হয় মাছৰুমৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কেনেকৈ বনাওঁ তাৰে আগতে এইখিনি পটাপট ঠিক কৰি লওঁ প্ৰথমতে এইখিনি পিচি লওঁ বিলাহীখিনি বেলেগকৈ মিক্সি কৰি লওঁ আদা নহৰুখিনিও ভাগে ভাগে থেতেলাই লওঁ ফাইনেলি যেতিয়াবা জুজি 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 কিবাকৈ ঢাকনিখন খোলা গ'ল ইয়াক খুলি দিলোঁ আৰু এতিয়া ইয়াৰ ভিতৰৰ পৰা মাছৰুমটো উলিয়াই লওঁ মাছৰুমটো
এই বাটিটোত মই মাছৰুমখিনি উলিয়াই ল'লোঁ, কিন্তু ইয়াৰে যিখিনি পানী আছে মই পানীখিনি পেলাই দিম আৰু দুই তিনিবাৰমান মাছৰুমখিনি নৰ্মেল পানীৰে ভালকৈ ধুই ল'ম। মাছৰুমৰ যিটো পানী আছিলে সেই পানীখিনি মই পেলাই দিলোঁ আৰু এতিয়া মাছৰুমখিনি ভালকৈ পানীৰে দুই তিনিবাৰমান ধুই ল'ম। মাছৰুমখিনি এতিয়া ভালকৈ পানীৰে ধুব লাগিব। আৰু এতিয়া মাছৰুমখিনি অকণমান বইল কৰি ল'ম আৰু সেই গতিকে গেছৰ ওপৰত বহাই দিলোঁ বাচন এটাত পানী দি পেলাই। আৰু এতিয়া ভালকৈ অকণমান সময়ৰ কাৰণে 5-7 মিনিটমান সময়ৰ কাৰণে মাছৰুমটো বইল কৰি লওঁ। আৰু এতিয়া পানীখিনি উতলি আহিছে, লগতে মাছৰুমখিনিও বইল হৈছে আৰু এতিয়া জুইটো অফ কৰি দিওঁ। আৰু এতিয়া মাছৰুমখিনি বেলেগ এটা বাচনত থৈ দিছোঁ পানীৰ পৰা উঠাই, আৰু অকণমান গৰম আছে, ঠাণ্ডা হ'লে মাছৰুমখিনি সৰু সৰুকৈ চাইজ কৰি পেলাই কাটি ল'ম। আৰু এতিয়া চুৰি এখনেৰে মাছৰুমখিনি সৰু সৰুকৈ কাটি কাটি লওঁ। মাছৰুমখিনি এনেদৰে সৰু সৰুকৈ কাটি ল'লোঁ। এতিয়া মাছৰুমখিনিত অকণমান নিমখ দিম আৰু নিমখ দি সানি ল'ম। এতিয়া কেৰাহীত দিছোঁ মিঠাতেল আৰু তেলখিনি ভালকৈ গৰম হৈছে আৰু এতিয়া ইয়াতে দি দিম মাছৰুমখিনি, আৰু মাছৰুমখিনি দি অকণমান মাছৰুমখিনি ফ্ৰাই কৰি ল'ম। ডিপ ফ্ৰাই কৰা নাই, এনেকৈ পাতলকৈ অকণমান ৰঙচুৱা হোৱাকৈ ভাজিছোঁ আৰু এতিয়া এইখিনি জুইৰ পৰা নমাব লাগিব। এতিয়া ফ্ৰাই কৰি লোৱা মাছৰুমখিনি বেলেগ এটা বাচনলৈ লৈ আহিলোঁ, কেৰাহীৰ পৰা বেলেগ এটা বাচনত দি দিলোঁ। কেৰাহীখনত আকৌ অকণমান তেল দি দিলোঁ আৰু তেলত প্ৰথমতে দি দিলোঁ অকণমান গোটা জিৰা। এতিয়া দিম ইয়াতে কাটি লোৱা পিঁয়াজ, পিঁয়াজখিনি কাটি লৈছোঁ দীঘল দীঘলকৈ, পিঁয়াজ দি দিলোঁ। এতিয়া দিম ইয়াতে বিলাহী পেষ্ট, এইখিনি এতিয়া অকণমান লাৰি দিম। এইখিনি এতিয়া খুব ভালকৈ ভাজিব লাগিব। এতিয়া দিম ইয়াতে নহৰু, খুন্দি লোৱা নহৰু, তাৰপিছত দিম আদা, আৰু এতিয়া আকৌ এবাৰ লাৰিব লাগিব। এতিয়া দিম ইয়াতে সোৱাদ অনুসৰি নিমখ, তাৰপিছতে দিম হালধি গুড়ি আন্দাজমতে। এতিয়া দিম ইয়াতে এচামুচ জিৰা গুড়ি, তাৰপিছত দিম এচামুচ ধনিয়া গুড়ি, আৰু দিম অকণমান কাশ্মীৰী ৰেড চিল্লি পাউডাৰ। ইয়াতে দুচামুচ আছে ৰেড চিল্লি পাউডাৰ, কালাৰৰ কাৰণে দিয়া হৈছে এইটো। আৰু এতিয়া ভালকৈ এইখিনি গোটেইখিনি ভাজিব লাগিব। আৰু এতিয়া ইয়াতে অকণমান দিম জালুকৰ গুড়ি, আৰু বেলেগকৈ জলকীয়া গুড়ি নিদিওঁ, বেলেগ জ্বলা ব্যৱহাৰ নকৰোঁ। আৰু এতিয়া তেতিয়ালৈকে মছলাখিনি ভাজি থাকিব লাগিব যেতিয়ালৈকে মছলাখিনিৰ পৰা তেলখিনি এক্সট্ৰাকৈ ওলাই নাযায়, আৰু সেইকাৰণে খুব ভালকৈ এতিয়া ভাজি থাকিব লাগিব। আৰু এতিয়া মছলাখিনি খুব ধুনীয়াকৈ ভজা গৈছে কাৰণ তেলখিনি ওলাই গৈছে। আৰু এতিয়া এইখিনি সময়তে একদম পাৰফেক্ট সময় হৈ গৈছে আমাৰ মাছৰুমখিনি দি দিয়ে। ইয়াতে যিখিনি ফ্ৰাই কৰি লোৱা মাছৰুম আছিলে সেই মাছৰুমখিনি ইয়াতে দি দিয়ে। আৰু এইখিনি এতিয়া ভালকৈ লাগিব লাগিব। এতিয়া কিছু সময়ৰ কাৰণে এনেকৈ মাছৰুমখিনি ভাজিব লাগিব কম জুইত, আৰু একেবাৰে জুইটো কমাই দিছোঁ এতিয়া। আৰু এতিয়া ইয়াতে দি দিওঁ অকণমান পানী, পানী অকণমান দিছোঁ, বেছি নালাগে, পানী অলপ হৈ যাব। আৰু এইখিনি এতিয়া অকণমান উতলিবলৈ দিম। এইখিনি এতিয়া উতলি আহিছে মাছৰুমখিনি, আৰু ইয়াতে অকণমান কাছুৰি মেথি মোহাৰি পেলাই দি দিম, আৰু লগতে দিম ইয়াতে ইয়াতে এচামুচ গৰম মছলা পাউডাৰ। আৰু এতিয়া এই গোটেইখিনি ভালকৈ এবাৰ লাৰি দিম আৰু তাৰপিছত জুইটো অফ কৰি দিওঁ, আৰু তাৰপিছতে ৰেডি হৈ যাব মাছালেদাৰ মাছৰুম। আৰু বেছি দেৰি নকৰোঁ, খাব লাগিব। আৰু বাকী আইটেম বনাব আছে, কিন্তু আজি স্পেচিয়েল আছিলে মাছৰুম, গতিকে মাছৰুমৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু আশা ৰাখিছোঁ আপোনালোকেও এনেকৈ এবাৰ বনাই চাব। আৰু বনাই উঠি কমেণ্টত মোক জনাব কেনেকুৱা লাগিলে, ভাল লাগিলে নে বেয়া লাগিলে। আৰু ৰেডি হৈ গ'ল মাছৰুম, গৰমা গৰম মাছৰুম, কালাৰটো আছে বহুত ধুনীয়া হৈছে, বহুত বহুত ইয়াম্মি ইয়াম্মি ইয়াম্মি। আৰু এতিয়া মাছৰুমৰ ৰেচিপিটোৰ লগতে আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ। যদি আজিৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু যিসকলে মোৰ ভিডিঅ'টো ফেচবুক পেজত চাই আছে এবাৰ মোৰ পেজটো ফ'ল' কৰি দিব। আৰু আজিলৈ সিমানটো দিছোঁ, টাটা, বাই বাই, গুড নাইট, শুভৰাত্ৰি।